যি স্পাইরেল পটেটো বানো ভাল নেকি? ও ও দে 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 বহুতে বহুতে ভাল তো গাইজ, এটা সুখৰ খবৰ, মনুলিনা পেট ফুলা বেমাৰ ভাল পাইছি, ভাল পাইছি আৰু আৰু চলখ আৰম্ভ কৰিছি। আজি না এটা গাইজ বৈদ্য ধামাক আইডিয়া মোৰ মাথাত আহিছে। তো গাইজ মই আজি ভাবি আছোঁ আজি স্পাইৰেল পটেটো বনাওঁ ভাল নেকি। পটেটো খোৱা ট্ৰেণ্ডটো গেল তো মই তেতিয়া বনাব লাগিছিল, ল আকৌ নহয় গাইজ ইটা বনাম। তাৰে কাৰণে গাইজ আলু লাগে, ময়দা ময়দা নাই বৰ্তমান যোগাৰ নাই। তো লেটছ গো গাইজ, তখনৰ পৰা আনো বলক। সৰু ৰিফাইনৰ বটলটো হ'ব নেকি? হে গাইজ এটা বস্তু ল'লোঁ, এতিয়া সৰু চাই ল'লোঁ, ডাঙৰ চাই লোৱা নাই আৰু। গাইজ যি যি লাগে চব লৈ লৈছোঁ, চব মাটা চাটাল লৈ লৈছোঁ, গিৰ মছলা লৈ লৈছোঁ, টমেট' চচ লৈ লৈছোঁ, হে মজা লাগব আজি মানে এলাকাল চব লৈ লোৱা বেছি গাইজ বলক বলক বলক। অ' বুঢ়া গৰম, অ' চিটটো গাইজ মস্ত গৰম হৈছে, ফাটি যাব ভাই গাইজ, থিয়া দিব লাগিব ইমানেই গৰম হৈ গৈছে। পিছা ঘৰত বানত কৰি আপোনালোকে এই দোকানতে খাইব, কিয় বহুত পইচা চাইহে, ইতিমধ্যে 800 টকা গিয়ালে। গাইজ মোক আলু কটাত বাই সহায় কৰি আছে, তাৰমানে মই গাইজ আলু কাটি বুঢ়া পাওঁ না, স্পাইৰেল পটেটো বানলি বাৰী লাগিব, তাৰমানে বাৰী চাৰিজি লাগিব, এজি ফুটি এজি দেই তেল কাটি লওঁ। আলুটো এনেকৈ যোগাৰ কৰছোঁ যাতে আমি আমাৰ স্পাইৰেল মেচিনটো নাই না, কিবা এটা আমি এটা দেচি যোগাৰ কৰিম দিয়ক, এতিয়া কিবা এটা কৰিম দিয়ক। ময়দা দিছোঁ, লাল মিৰ্চি দিছোঁ, গিৰ এই মেগীৰ মছলাটো দিছোঁ, লাল মিৰ্চি আৰু পানী আছে, তেল আছে আৰু তেলত চিকুত মানে ৰিফাইন আছে, আৰু এনেকৈ মিক্স কৰিব লাগিব গাইজ। ঘামে ধুই নিছি আৰু পূৰা ৰেডি হৈছে আমাৰ পটেটোৰ বাৰী। তো গাইজ পূৰা স্পাইৰেল পটেটো হেন লাগছি না, লগা নাই অলপ হ'লেওতো লাগছি না গাইজ। এতিয়া জুই ফুকাব লাগিব, আৰু এতিয়া আমি ৰিফাইন দিব লাগিব। ও দে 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 তেলত কিংকে দিম গাইজ, তেলত নাংগেয়ে তেলত গাইজ ল লৈ গেল ল চুৰি কটা না কিয়ে কি মানুহে এক চুৰি কাটিব লগা হৈ গৈছে, হে গাইজ সৰু সৰু হৈ গৈছে, উপায় নাই। নাই যোনে আজি স্পাইৰেলে হয় নাই বেলেগে হয় গাইজ, কি কালাৰ বাচি ভাই। আৰু গাইজ আমি ছয়ডাল কৰিছিলোঁ, খাওঁতে খাওঁতে তিনিডাল নহয় হৈছে আৰু তিনিডাল আছে আৰু। গাইজ ফাইনেলি পুৰা খাইছোঁ দিয়ক, বহুতে ভাল লাগছি, স্পাইৰেল পটেটো এনে লাগছে পুৰা, সঁচাকৈ কৈছোঁ কষ্টৰ ফল গাইজ বহুতেই মিঠা হৈছে। ঐ গাইজ বাইকটো মজা মানুহছি দিয়ক, মোৰ এই ভিডিঅ'টো যদি গাইজ ভাল লাগছে ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, গাইজ গাইজ ভিডিঅ'টো ভাল লাগছে ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, তে বাই বাই, থেংকছ ফৰ ৱাচিং।